নমস্কার, এই মুহূর্তত আহি পৰিছে ৰাতিপুৱাৰ কিবা এটা বিগ ব্ৰেকিং নিউজ। আজি হৈছে 18 মাৰ্চ। গোটেই অসম তথা ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা যুগুত হৈছে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। এনেবাৰ খবৰ নিতে পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টিত এটা লাইক কৰিবলৈ নাপাহৰিব। আজিৰ আমাৰ প্ৰথম খবৰেই গুৰুত্বপূৰ্ণ খবৰ হৈছে এটা ডাঙৰ খবৰ, চৰকাৰী আঁচনি নোপোৱাসকলক বিচাৰি যাব বিজেপি চৰকাৰে। বিজেপি চৰকাৰে কেইবাটাও গুৰুত্বপূৰ্ণ পন্থা হাতত লৈছে। ক'ত ক'ত উন্নয়ন হোৱা নাই আবেদন লৈ যাব এইবাৰ বিজেপি চৰকাৰে ঘৰে ঘৰে। আপোনালোকৰ অঞ্চলে এতিয়া ঘৰে ঘৰে বিজেপি চৰকাৰে যাব, ক'ত ক'ত উন্নয়ন হোৱা নাই সেয়া সম্পূৰ্ণকৈ পৰীক্ষা নিৰীক্ষা কৰিব। এইবাৰ গঠনমূলক নিৰ্বাচনী প্ৰচাৰ চলাব বিজেপি চৰকাৰে। অনাদায় ৰেচন কাৰ্ড চৰকাৰী ঘৰ নোপোৱাসকলক বিচাৰি যাব বিজেপি চৰকাৰে। যদি আপুনি ৰেচন কাৰ্ড পোৱা নাই, চৰকাৰী ঘৰ পোৱা নাই আৰু অনাদায় আঁচনিৰ টকা পোৱা নাই আপুনি যোগ্য হিতাধিকাৰী থকা সত্ত্বেও, তেনে ক্ষেত্ৰত আপোনাৰ ভাল খবৰ, কিয়নো বিজেপি চৰকাৰে কেইবাটাও গুৰুত্বপূৰ্ণ পন্থা হাতত লৈছে। আঁচনিৰ পৰা বঞ্চিতৰ ঘৰত আবেদন লৈ উপস্থিত হ'ব কাৰ্যকৰ্তা। আৰ্টিষ্টে আঁচনিৰ খবৰ ল'বলৈ প্ৰতিখন গাঁৱত যাব বিজেপি চৰকাৰে। আৰু কি কি আঁচনি লৈ আপোনাৰ ঘৰত যাব সম্পূৰ্ণকৈ জানিব পাৰিব। 10 জনতকৈ অধিক সদস্য থকা আত্মসহায়ক গোটৰ নাম সংগ্ৰহ কৰিব সেই সকলো কাৰ্যকৰ্তাই। ঘৰে ঘৰে গৈ নিৰ্বাচনী প্ৰচাৰ চলোৱাত গুৰুত্ব দিব বিজেপি চৰকাৰে। বিধায়কসকলে প্ৰস্তুত কৰিব আঁচনিৰ পৰা বঞ্চিতসকলৰ নাম আৰু তালিকা। চৰকাৰী আঁচনি নোপোৱা লোকক বিচাৰি যাব এইবাৰ বিজেপি চৰকাৰে। হয় বন্ধুবান্ধীসকল, লোকসভা নিৰ্বাচনৰ পূৰ্বেই বিজেপি চৰকাৰে কিবাটাও গুৰুত্বপূৰ্ণ পন্থা হাতত লৈছে। ইয়াৰ বিষয়ত আপোনালোকে কি ক'ব, যদি আপোনালোকৰ কিবা মন্তব্য কৰিব লগা থাকে আপোনালোকৰ মন্তব্যটো নিশ্চয় কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব। তাৰপিছতে অসমবাসী ৰাজক জনাইছে আমাৰ আন এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ, লগতে এটা ডাঙৰ খবৰ। লাখপতি বাইদেউ আঁচনিক লৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বৃহৎ ঘোষণা। কেনেকৈ পাব লাখপতি আঁচনি ধন যদি আপুনি সম্পূৰ্ণকৈ আবেদন কৰিছে, তেনে ক্ষেত্ৰত আপোনাৰ বাবে এটা ডাঙৰ খবৰ। লাখপতি বাইদেউ আঁচনিক লৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বৃহৎ ঘোষণা। লাখপতি বাইদেউ আঁচনিৰ প্ৰপত্ৰ ইতিমধ্যে জমা লৈছে চৰকাৰে। ইয়াৰ পিছত চৰকাৰে অনুষ্ঠিত কৰিব এটা সাক্ষাৎকাৰ মহিলাসকলৰ কেইটা সন্তান, এটা প্ৰশ্ন কৰিব চৰকাৰী বিভাগে। 3-4টা সন্তান থাকিলেই কোনো চিন্তা নাই, কিয়নো লগে লগে লাভ কৰিব আপোনাৰ বেংক একাউণ্টত লাখপতি বাইদেউ আঁচনিৰ ধন। আৰু এই সাক্ষাৎকাৰৰ পিছতেই বেংক একাউণ্টত জমা কৰাই দিব 10,000 টকা। এই 10,000 টকাৰ যদি আপুনি সদ্ব্যৱহাৰ কৰে, তেনে ক্ষেত্ৰত পিছত মহিলাসকলে আকৌ পাব টকা। কেৱল ইয়াই নহয়, এই 10,000 টকাৰে হাঁহ কুকুৰা অথবা আৰু দোকান দিয়ক। যদি আপুনি এই 10,000 টকা লাভ কৰিছে, আপুনি হাঁহ কুকুৰাৰ ব্যৱসায় কৰক অথবা আপুনি এখন সৰু দোকান দিয়ক। এইখিনি টকাৰে ভাল কাম কৰা মহিলাসকলে পুনৰবাৰ লাভ কৰিব 25,000 টকা। আৰু এই 25,000 টকাৰ 12,500 টকা ঘূৰাই দিব নালাগে, আৰু বাকী 12,500 টকা বেংকক উভতাই দিব লাগিব। হয় বন্ধুবান্ধীসকল, চৰকাৰে কিবা এটা গুৰুত্বপূৰ্ণ পন্থা হাতত লৈছে। তাৰপিছত অসমবাসী ৰাজক জনাইছে আমাৰ আন এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ, লগতে ডাঙৰ খবৰ। শ্ৰমিক লৈ প্ৰতিমাহে 3,000 টকা ক'ত কিদৰে আবেদন কৰিব সম্পূৰ্ণকৈ জানি লওক, কিয়নো দেশজুৰি কোটি কোটি শ্ৰমিকৰ বাবে কেন্দ্ৰীয় চৰকাৰৰ বৃহৎ অফাৰ। শ্ৰমিকে প্ৰতিমাহে লাভ কৰিব 3,000 টকা। শ্ৰমিকৰ জীৱনৰ আৰ্থিক সংকট দূৰ কৰাৰ বাবেই চৰকাৰৰ এই ডাঙৰ পদক্ষেপ। এই ধন পাবলৈ 18 বছৰৰ পৰা 40 বছৰ শ্ৰমিকে কৰিব পাৰিব আবেদন। 60 বছৰৰ পিছত শ্ৰমিকসকলৰ বৃদ্ধ অৱস্থাত পেঞ্চন হিচাপে লাভ কৰিব 3,000 টকা। প্ৰধানমন্ত্ৰী শ্ৰমযোগী মনধন আঁচনিৰ অধীনত পাব এই ধন। প্ৰতিমাহে 15,000 টকাতকৈও কম উপাৰ্জন কৰা শ্ৰমিকে পাব এই সুবিধা। প্ৰতিমাহে উপাৰ্জনৰ পৰা 55 টকাৰ পৰা 200 টকা পৰ্যন্ত জমা কৰিব লাগিব। প্ৰতিমাহে উপাৰ্জনৰ পৰা 55 টকাৰ পৰা 200 টকা পৰ্যন্ত জমা কৰিব লাগিব শ্ৰমিকসকলে। কেনেকৈ কৰিব আবেদন, CSC কেন্দ্ৰলৈ গৈ আপুনি সম্পূৰ্ণকৈ কৰিব পাৰিব আবেদন। জনধন একাউণ্ট, আধাৰ কাৰ্ড আদিৰ তথ্য দিব লাগিব। এই আঁচনিৰ বিষয়ে জানিবলৈ টোল ফ্ৰী নম্বৰটোত আপুনি কল কৰিব পাৰে, আৰু নম্বৰটো হৈছে 1800-2676-888 নম্বৰত আপুনি সম্পূৰ্ণকৈ যোগাযোগ কৰিব পাৰে। তাৰপিছত অসমবাসী ৰাজক জনাইছে আমাৰ আন এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ, লগতে ডাঙৰ খবৰ। নতুন অৰুণোদয় লগতে নতুন চাকৰি, লাখপতি বাইদেউৰ বাবে কেতিয়া পাব ধন, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ আকৌ বৃহৎ ঘোষণা। ৰাজ্যবাসীক কেইবাটাও ভাল খবৰ দিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। অৰুণোদয় লাখপতি বাইদেউ নতুন চাকৰিক লৈ ডাঙৰ ঘোষণা। পুনৰ 35,000 চাকৰি লাভ কৰিব নিবনুৱাই। উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ বাবে চৰকাৰে দিব ধন। 4,00,000 মহিলাই নতুনকৈ লাভ কৰিব অৰুণোদয় আঁচনি। লগতে চিৰকালৰ বাবে অসমত বন্ধ হৈ গ'ল চাকৰি আৰু দালালৰ বজাৰ। আৰু কিন্তু এতিয়া দালালৰ সহায়ত আপুনি চাকৰি ল'ব নোৱাৰিব, সেয়া কিন্তু সম্পূৰ্ণৰূপে বন্ধ কৰি দিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। 1,00,000 চাকৰি শেষ হোৱাৰ দিনাই নতুনকৈ দিয়া হ'ব 35,000 চাকৰি।
আমার লক্ষ্য এটা 1,35,000 চাকরি 42,00,000 পরিয়ালক দিয়া হল রেশন কার্ড লগতে 830 টাকা অরুণোদয় বৃদ্ধি করা হয়েছে 1,250 টাকালৈকে লগতে 18,00,000 পৰা 28,00,000 বৃদ্ধি হল অরুণোদয় লাভ করা মহিলা আৰু 4,00,000 মহিলা এই বছরতে লাভ করব অরুণোদয় আঁচনি লাখপতি বাইদেউ সন্দৰ্ভত ডাঙৰ মন্তব্য কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই লাখপতি বাইদেউৰ প্ৰপত্ৰ পৰীক্ষণৰ কাম ইতিমধ্যে আৰম্ভ কৰা হৈছে বুলি মন্তব্য কৰিছে শীঘ্ৰে লাখপতি বাইদেউ আঁচনিৰ ধন হ'ব আপোনাৰ একাউণ্টত চৰকাৰে দিয়া চৰ্তাৱলীৰ ভিতৰত থকা মহিলাই হ'ব লাখপতি ৰাজ্যবাসীক কেইবাটাও ভাল খবৰ দিলে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বন্ধু বান্ধৱীসকল আজিৰ মূল ভিডিঅ'খনত আপোনালোকক কিখিনি সৰু এটা ইনফৰ্মেশ্যন দিবলগীয়া আছিলে ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু যদি এতিয়ালৈকে চেনেলটি ছাবস্ক্ৰাইব কৰা নাই তেন্তে এনেকুৱা নতুন নতুন ইনফৰ্মেটিভ তথা হেল্পফুল ভিডিঅ' পাবলৈ হ'লে চেনেলটি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব থেংক ইউ ফৰ ৱাচিং ফুল ভিডিঅ'